Hello everyone, apnaluk sokoluke moi mor onno eta video le swagatam janaisu. Asha korisu apnaluk bohut beshi bhale ase, huki hoi ase aru khusto hoi ase buli. Aji bohut dinor murot apnalukole onno eta video loi ahilu. Asha korisu apnaluke mor video tu sai bhal pabo aru ekebare hekholike sabo buli. Aru etia dekhise nahoy gari ami dujon goi asu. Efale goi asu mane goi asu Bijoynagar bahotor ghoratu jam aru efale mor furniture tolop poisa dibologa ase tatu jam aru olop ghoror bazar koribologa ase. Sokolukhi I to dekha bo noarim beana pabo de প্রিয়জনের হইতে অলপমান এনেদরে ফুর্তি করিবলে সাবসন ভাল লাগিব আৰু মই মোৰ এৰ লগত এনেদরে থাকো আৰু এনেদরে ঘৰতো থাকো বাহিৰতো থাকো তেতিয়া মানে ভাল লাগে আৰু ফ্রেন্ডলি যেতিয়া হৈ যায় তেতিয়া সকলোবোৰ প্ৰবলেম নাইকিয়া হৈ যায় আমি দুজন যেতিয়া এনেদরে ওলাই যাও তেতিয়া এনেদরে গাড়ীখনতে অলপ ফুর্তি কৰি কৰি যাও নহলে বোৰ হৈ যাও গান শুন গানটো লগালে হ'ব নেকি গানটো এনজয় কৰিব লাগিব তেতিয়া বেছি ভাল লাগিব হয় নাই বৰ এয়া হৈছে আমাৰ গুনগুন কালিটো মই তাতে গলো খালি গাড়ী জুৱাখিনিহে ভিডিও কৰিলো বাদ বাকি বিছৰখিনি ভিডিও কৰা নহল আৰু কালি আমাৰ লগতে আহিলে গুনগুন আৰু আলিয়া বাই তেহেতি ডক্টৰৰ সৰত আহিবলৈ ওলাই আছিলে আলিয়াবাৰ অলপ প্ৰব্লেম হৈ আছে গুনগুনৰ জ্বৰ চৰ্দি কিবা কিবি হৈ আছে তাৰপিছত আমি বাহিৰে বাহিৰে গৈ তেহেতক ডক্টৰক দেখাই মেলিহে ঘৰলৈ আহিলোঁ একো ভিডিঅ' কৰিব নোৱাৰিলোৱে বেয়া নাপাব এতিয়া আজিৰ পৰা বাকী সকলোখিনি আপোনালোকক দেখাই থাকিম Hello? Abba phone kora, Abba phone kora. Hello? Abba phone kora. দেখিছে আজিকালি ল'ৰা ছোৱালী একদম তাই এইটো হৈছে আব্বাৰ মোবাইল আৰু তাই এইটো মোবাইল দি পেলাই খেলি থাকে মই মানে মোবাইলটো এনেধৰণে তাইৰ পৰা কাঢ়ি পেলাই লৈ লৈছিলোঁ আৰু তাই এনেধৰণে কান্দি থাকে আৰু খালি মোবাইলটো লৈ হেল্ল' আব্বা আব্বা এনেকৈ কৈ থাকে তাই ইমান মানে এক বছৰটো হোৱাই নাই চাওক আজিকালি ল'ৰা ছোৱালীয়ে কিমান বুজি পায় মানে মোবাইলৰ কথা কি খাই আছা চেৰমটো অ দেখিছে কথা কৈ আছে কি কৈ আছা চবতকৈ লাষ্টত আমাৰ বাইদেউ এই টপনি আহিছে টপনি আহিছে নতুন নতুন বেল মাৰিছে এনে যে আনিছিলা দেখুৱাই নাই আপোনালোকক ক'বলৈ আছে ৰখক দিয়া দেই নকওঁ হা এইফালে মই নতুন বেগটো লৈ লৈছোঁ ওলাই ৰেডি আলিয়া বেগ দুটা বেগ দিছোঁ তোৰ দেখাম ৰখক মই ভিডিঅ' কৰাই নাই নহয় আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁহে আকৌ ৰখিব হা মই চেণ্ডেলযোৰ ওলাই লওঁ আমি ওলাই মেলি আহি গ'লোঁ এইফালে আমাৰ গুণগুণ গুণগুণ ক'ত যোৱা তুমি এইফালে আলিয়া বাই আম্মা গাড়ীত কি গান লগাইছে শুনা পাইছেনে আমাৰে মইনা শুবয়ে তাৰমানে আমি ঘৰৰ পৰা ওলাইছিলোঁ 5টা বজাত আৰু এতিয়া গৈয়ে পোৱা নাই মেইন জেগা আৰু গৈ
ইমানে জামত ফসিছো কি কম আর আপনার বহি বহি আমনি লাগি গৈছে আর উপায় নাপায় গুনগুনু গাড়িতে শুই গল। আর যার কারণে তাই মানে এটো মানে নিয়ম আছে মোবাইলত, মানে তাই মাকে গানটো লগাই দিয়ে আমার ময়না শুব হেতু গান শুনি শুনিহে শুয়ে, তো গাড়িটো হেতু গান লগাই দিবলগিয়া হয়েছে মানে তাই এতিয়া। আহি পাই গলো হি লিও এক্সপো কত উঠো মে গেলা বাদ ও আই টিকেট কত বলাইবো ও মা টিকেট কত না মই এতে টিকেট কাটি বলিব কাটি না গেছো কিছু কিছু মাসে বলা তা তো টিকেটে কাটি না গে ও হে ওলাইছিলো 5টা বজাতে আর এটা ইয়াতে পাইছোহি মাত্র 6:45, মানে 1.5 ঘন্টা লাগিলে আর 1 ঘন্টা 45 মিনিটে লাগিলে। আর আমার গুনগুন গাড়িতে শুই থাকিলে জানে না এই আটকনি গল মায়া লই আছে বাইক। আর এফালে আলিয়া বাই গেছে টিকেট কাটি বলে, টিকেট 30 টাকাকে লৈছে টিকেট কাটিলা মানে বহুত মানুহ হৈছে যে সেইকাৰণে দুইফালে টিকেট কাউণ্টাৰ আছে, মানে আমি টিকেট কাটি এফালে সোমাম। এবাৰ গাড়ী পাৰ্কিং কৰোঁতে কিমান টাইম লাগে আকৌ, কিমান বহুত বেছি মানুহ হৈছে ইয়াত দেই। আমি এফালে সোমাম, গাড়ি পার্কিং করব কৈছে যে আর টিকেট কিপটি টিকেট আমি কাটি ললো। আর এফালে সেলফি মারি আছে আলিয়া ভাই, সেলফি উঠি রকিব ইমান বগা বগা লাগছে কেতিয়া সোমাও কেতিয়া সোমাও লাগিছে এফালে একদম ইয়া যি কি নহওক। এফালে সোমালে হ'ল মই রিলস এটা বনাম হা, তোমালোকে কেমেৰাটো অলপ অলপকে ধৰি দিবা। দেখাই দেখাই গৈ আছো দেই, ৰখিম নে ৰখিম নে যাই থাকিম চেল্ফি উঠে আমি গৈ আছো। কেমেৰা লগতো কথা আছে নহয়। ইয়াতে একদম ভিডিও করাটো সম্ভব। গুড গুনছু আলিয়া আমার গুড ফটো উঠিয়াটা ইমান খুব তো গাইজ, ইমান মানুহৰ ভিৰ আৰু মোবাইলটো ওলাবলৈও মানে
মানে শান্তি পোনে ইমান মানু হইছে তথাপি জিখিনি পাইছো মানে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো ইয়াতে এবাৰ নার্সারিও দেখাইছে দে মানে নার্সারি ইয়াগতে সৰু দেখাইছিলে মানে সো কৰিছিল এবাৰ ডাঙৰ একদম আৰা মাছৰ না পেকেট পপকৰ্ন আনা কিমান বা লয় না জানো তো গাইছ এয়া হৈছে লিও এক্সপো মনিৰাম দেৱান ট্ৰেড ফেয়াৰত হৈছিলে বহুত ডাঙৰ এক্সপো হয় তাতে ইয়াৰ আগতেও মই যাওঁতে দেখাইছোঁ আৰু এবাৰ ফেমিলি হতি গৈছোঁ আৰু দেখালোঁ আপোনালোকক মানে ইণ্টেৰিয়ৰ পৰা আউটডোৰলৈকে যিমান বস্তু লাগে সকলোবোৰ পাই জুৱেলাৰীৰ পৰা কচমেটিক্সৰ পৰা সকলোবোৰ পাই আৰু আমিও ল'লোঁ কিবা কিবি সেয়া মই আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম আৰু আজিলৈ ইমানেই আমিও ঘৰলৈ যাবলৈ ৰিটাৰ্ণ হৈছোঁ বাৰু আজিলৈ যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব দেই আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আকৌ লগ পাম এটা বেলেগ ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে ভালে থাকক আৰু সুস্থ হৈ থাকক